না ভিতরত সেঞ্চুরি তাত মানে বেটা দি পেলাই অবৈধভাৱে বেটা দি পেলাই মাছ মাৰি আছে, মাছ মাৰি আছে। গৰাজানৰ ৰেঞ্জ অফিচাৰ আছে লগত আৰু লগত আৰু ইয়াতো ইয়াৰ মানুহ ৰাখিছে, ইডিচিৰ মানুহ, ইডিচিৰ মানুহ বহুত কেইটা আছে। ইডিচিৰ সভাপতিও আছে, প্ৰেচিডেণ্ট, সভাপতিজনৰ নামটো কওকচোন। আমাৰ গাঁৱৰ মানে আবুল হোসেন আছে আৰু বজাৰত মানে এইফালে আছে, সিহঁতে মাছটো বেটাত ধৰি আছে। অঁ মাছ মাৰি আছে সিহঁতে। মাছ মাৰি কি কৰে, বিক্ৰী কৰে? বিক্ৰীটো মানে ৰাতি যদি আহি মাছ নিব পাৰে নিজে লগত কোন আছে ইয়াৰ ওচৰৰ মানুহ? কোন আছে ইয়াৰ ওচৰৰ মানুহ? আছে কিটামান, কোন কোন আছে? নাম আমি ক'ব নাজানো, নামো কিন্তু আছে।